আজি আপোনালোকলৈ লৈ আহিছো মই একদম ইউনিক এটা ৰেচিপি ইউনিক যদিও ইমান টান ৰেচিপি নহয় একদম সিম্পল ৰেচিপি সহজ ৰেচিপি আৰু ৰেচিপিটো হৈছে এই কিসমিস আজি মই এই কিসমিসখিনি কেনেকৈ বনাইছো আপোনালোকৰ লগত মই সকলোখিনি শেয়াৰ কৰিম আৰু আপোনালোকে মোৰ এই ৰেচিপিটো সম্পূৰ্ণ চাব তেতিয়া গম পাব মই এই কিসমিস কিহৰ পৰা বনাইছো আৰু আশা কৰো আপোনালোকৰ এই ৰেচিপিটো ভাল লাগিব আৰু ভাল লাগিলে এটা সাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব আহক এতিয়া বেছি দেৰি নকৰি আমি ৰেচিপিটো আৰম্ভ কৰো এনেকৈ মই আঙুৰ লৈ আছো আঙুৰ মই একদম কেঁচা আঙুৰ লৈছো 1 কেজি ধুনিয়াকৈ এখিনি মই ইয়াৰ যিবিলাক দাণ্ডি আছে এইবিলাক গুচাই লৈছো আৰু মই এখিনি এতিয়া ধুই লম পানীত ধুনিয়াকৈ আজি মই এখিনি আপোনালোকক কিসমিস বনাই দেখুৱাম এখিনি মই 2-3 বাৰ এনেকৈ পানীখিনি মই ধুই পেলাই দিম এনেকৈ মই ধুনিয়াকৈ এখিনি ধুই ললো একদম 3-4 বাৰ পানী দি মই এখিনি ভালকৈ ধুই লৈছো যাতে ইয়াত লেতেৰা নাথাকে একদম সিম্পল ৰেচিপি মই আজি আপোনালোকক দেখুৱাম আৰু মই এনেকৈ আগতে পানী বহাই থৈ দিছিলো সসপেনত মোৰ পানী পুৰা ধুনিয়া গৰম হৈ গৈছে আৰু মই এতিয়া ইয়াৰ ওপৰত দি আছো এনেকৈ ফুটা ফুটা কাহি এখন মই ইয়াত দি লৈছো আৰু ইয়াৰ ওপৰত এতিয়া মই এইখিনি যে মই ধুই লৈছিলো এইখিনি মই এতিয়া দি দিম ইয়াত আঙুৰখিনি ধুনিয়াকৈ ইয়াত দি লৈছো কমকৈ দি মই এইখিনি সিজাই লম এনেকৈ মই সিজাই লম আৰু এনেকৈ এখন দি মই ঢাকি দিম যাতে ধুনিয়াকৈ গেছটো বাহিৰৰ ফালে ওলাই নাযায় আৰু এইখিনি ধুনিয়াকৈ মোৰ সিজি আহিব 5 মিনিট মই এনেকৈ সিজাই ললো চাওক ওপৰৰ এইখিনি কি ধুনিয়া হৈ আহিছে মানে একদিন ধুনিয়া সিজি আহি আছে আৰু এইখিনি মই এতিয়া অকণমান এনেকৈ তল ওপৰ কৰি দিম যিখিনি মানে কেঁচা হৈ আছে এইখিনি ধুনিয়াকৈ হৈ আহিব এনেকৈ মই অকণমান তল ওপৰ কৰি লৈছো চাওক একদম সহজ ৰেচিপি দেখিছে বহুত মানুহে কিন্তু এনেকৈ কিসমিস বনাব নাজানে তাৰ কাৰণে মই আপোনালোকক দেখুৱাই আছো কিসমিস একদম সহজভাৱে বনাব পাৰি আকৌ মই এইখিনি 5 মিনিট এনেকৈ সিজাই লম যাতে যিখিনি আৰু সিজা নাই সেইখিনি আকৌ ধুনিয়াকৈ হৈ আহে এনেকৈ চাওক মই 5 মিনিট সিজাই ললো একদম ধুনিয়া মোৰ সিজি গৈছে এতিয়া মই এইখিনি গেছ বন্ধ কৰি দিম গেছ বন্ধ কৰি মই এইখিনি নমাই লম তাৰ পিছত মই আকৌ বাকি যিখিনি আছে এইখিনি সিজাই লম এনেকৈ চাওক মই এনেকৈ এখন ডলা লৈ লৈছো তাৰ ওপৰত মই এখন ধুনিয়া পলিথিন লৈ লৈছো তাৰ ওপৰত মই এনেকৈ এইখিনি দি লৈছো এতিয়া ৰ'দত 2-3 দিনৰ কাৰণে মই এইখিনি ধুনিয়াকৈ ৰ'দত দি শুকুৱাই ল'ব লাগিব আকৌ বাকি যিখিনি আছে মই আকৌ এইখিনি মই এনেকৈ সিজাই লম দেখিছেনে কিমান সহজভাৱে এই ৰেচিপিটো মই আজি আপোনালোকক দেখুৱাইছো একেবাৰে সহজ ৰেচিপি বেছি কষ্টৰ ৰেচিপি নহয় যেহেতু সকলোৱে নাজানে কেনেকৈ বনায় সেইটো কাৰণে মই আজি আপোনালোকক দেখুৱাইছো আৰু আপোনালোকৰ এই ৰেচিপিটো চাই কেনেকৈ লাগিছে মোক কমেণ্ট কৰি জনাব আৰু এতিয়া মই এইখিনি আকৌ মই এনেকৈ 5 মিনিট আকৌ সিজাই লম 5 মিনিট হৈ গ'ল মোৰ এইখিনি সিজোৱা হৈ গ'ল এইখিনিও মই তল ওপৰ কৰি এনেকৈ সিজাই ল'লো চাওক ইয়াৰ যিহেতু এনেকুৱা সেউজীয়া কালাৰটো আছে সেই সেউজীয়া কালাৰটো নোহোৱা হোৱালে এইখিনি ধুনীয়াকৈ সিজাব লাগিব এতিয়া মোৰ এইখিনি হৈ গ'ল মই এইখিনিও গেছ বন্ধ কৰি দিম এতিয়া দি মই এইখিনি নমাই ল'ম এনেকৈ মই নমাই ল'লো আৰু মই এইখিনি এতিয়া এনেকৈ আকৌ ডলাখনৰ এনেকৈ লৈ ল'ম ডলাখনৰ ওপৰত মই আগতে যিখিনি থৈ দিছিলোঁ তাৰ ওপৰত মই এইখিনি আকৌ দি লৈছোঁ চাওক দি মই এইখিনি এটা এটাকৈ এইখিনি কৰি দিম গোটেইখিনি এনেকৈ মই গোটেইখিনি ধুনীয়াকৈ এটা এটাকৈ লৈ ল'লোঁ চাওক ডলাখনত আৰু এইখিনি মই এতিয়া 3 দিন মই এনেকৈ ৰ'দত ধুনীয়াকৈ শুকুৱাই ল'ম তাৰপিছত আপোনালোকক মই দেখুৱাম এনেকৈ চাওক মই 3 দিন এইখিনি মই শুকুৱাই ল'লোঁ চাওক কিসমিসখিনি কি ধুনীয়া শুকাইছে মই 3 দিন শুকুৱাই লৈছোঁ আৰু এইখিনি দিনত মই ৰ'দত দিওঁ আৰু ৰাতি হ'লে মই ফেনৰ হাৱাত এইখিনি শুকুৱাই থওঁ ফেনৰ হাৱাত নথলে মানে গোন্ধ ওলাই যাব যিহেতু সিজাই লোৱা বস্তু হয় এতিয়া মই এইখিনি এনেকৈ ভৰাই লওঁ চাওক এনেকৈ মই বাতি এটাত উঠাই লওঁ ডলাখনৰ পৰা একদম সিম্পল ৰেচিপি দেখিলেই মই একদম সহজভাৱে কেনেকৈ আপোনালোকক বনাই দেখুৱালোঁ আজি কিসমিস 1 কেজি মই এনেকুৱা আঙুৰ লৈছিলোঁ আৰু এনেকৈ আঙুৰ দি মই এইখিনি আপোনালোকক কিসমিস বনাই দেখুৱাইছোঁ আপোনালোকে এনেকৈ বনাব আৰু ঘৰত বনাই ধুনীয়াকৈ সংগ্ৰহ কৰি ৰাখিব পাৰিব এতিয়া মই যেনেকৈ দেখুৱাইছোঁ আপোনালোকেও বনাব দেখিছেইতো আৰু দোকানত কিনিব নালাগে ইনেও দোকানত কিনিব গ'লে 1 কেজিত বহুত টকা লৈ লয় ঘৰতে বনালে সুবিধা হয় যেহেতু এতিয়া আঙুৰৰ অভাৱ নাই
আঙুৰ বহুত পোৱা যায় বজাৰত এনেকৈ দেখিছেনে মই আজি কিমান সহজভাৱে আপোনালোকক এনেকৈ কিচমিচ বনাই দেখুৱালোঁ কিচমিচ যিহেতু বহুত কামত দৰকাৰ হয় এনেকৈ আমি ঘৰতে বনাই থৈ দিব পাৰোঁ আৰু মই এনেকৈ লৈ আছোঁ এটা ধুনীয়া প্লাষ্টিকৰ টেমা আৰু টেমাৰ ভিতৰত আপোনালোকে এনেকৈ ধুনীয়াকৈ ভৰাই থ'ব পাৰিব একদম কোনো টেনশ্যন নাই ধুনীয়া হৈ থাকিব আৰু আপোনালোকৰ যেতিয়া দৰকাৰ হয় উলিয়াব আৰু ব্যৱহাৰ কৰিব পাৰিব এনেকৈ মই ধুনীয়াকৈ ভৰাই থৈ দিম এনেকৈ আপোনালোকে ঘৰত ধুনীয়াকৈ সংগ্ৰহ কৰি ৰাখিব পাৰিব আৰু মোৰ এই ৰেচিপিটো আজি আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব নাপাহৰিব আৰু মোৰ এই ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ